कि जो श्रद्धालु यहाँ पर पहुंचे उन्हें किसी तरह की परेशानी ना हो और वो भैरव घाट में। देशर अन्यतम पवित्र पीठस्थान केदारनाथ भारतर चारिधामर अन्यतम उत्तराखंडत अवस्थित एक केदारनाथ धाम 2021 চনৰ যোৱা 5 নৱেম্বৰ বৃহস্পতিবাৰে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দৰ্শন কৰে পবিত্ৰ কেদাৰনাথ ধাম। ফুলৰ মালা আৰু সুসজ্জিতভাৱে সজাই তোলা কেদাৰনাথ ধামৰ চৌপাশ পৰিদৰ্শন কৰে প্ৰধানমন্ত্ৰীয়ে। উল্লেখযোগ্য যে বিগত সময়ছোৱাৰ 2013 চনত দুৰ্ঘটনাত হোৱা ক্ষয় ক্ষতিৰ পিছত কেদাৰনাথ ধামৰ পুনৰ নিৰ্মাণৰ ক্ষেত্ৰত বিশেষভাৱে তৎপৰতা অৱলম্বন কৰিছিল প্ৰধানমন্ত্ৰীয়ে। কেদাৰনাথত উপস্থিত হৈয়ে চাৰিওফালে কাম কাজসমূহ নিজাববীয়াকৈ নিৰীক্ষণ কৰে প্ৰধানমন্ত্ৰীয়ে। आपको जगत के रूप में प्रतिस्थापित भी करता है और यही अद्वैत का सिद्धांत है जिसका जिक्र विशाल कर रहे थे कि जब स्वयं परमात्मा अपने आप को जगत के रूप में अवस्थित करता है तो फिर भेद कहां रहता है, और इसीलिए ये अभेद की स्थिति ज्योतिर्लिंग के रूप में मानव समाज को एक नई ऊर्जा प्रदान करती है। और लिंग की हम बात कर रहे थे, और लिंग का मतलब सूचक होता है, सूचक मतलब प्रतीक। ये प्रतीक ऊर्जा का प्रतीक है, ये प्रतीक है उस आस्था का जो संपूर्ण विश्व को अपने आप में ইফালে ইগ্লোহাটত বহি প্ৰধানমন্ত্ৰীয়ে ইতিপূৰ্বে 2017 চনত ঘোষিত 700 কোটি টকাৰ প্ৰকল্পৰ কাম কাজৰ অগ্ৰগতিৰ বুজ লয়। And as you can see, the Prime Minister very carefully watching the screen, the temple beautifully decorated. It shows his earlier visits, his address to the public. It is being shown on screen inside the Igloo Hut Ajay, and the Prime Minister is viewing. 2017 ki un পবিত্ৰ কেদাৰনাথ ধামৰ সন্ত সমাজৰ অভিবাদন গ্ৰহণ কৰাৰ পিছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অমৃত কুণ্ডত প্ৰণাম জনাই পূজা অৰ্চনা আগবঢ়ায়। হিমালয় কে পাৰ্শ্ব মে স্থিত মা মন্দাকিনী কে তট পৰ কেদাৰ ঘাটী মে ৰুদ্ৰ হিমালয় মে ये 12টা জ্যোতির্লিঙ্গ উপলব্ধ কেদারনাথ ধামর পরিষদর ভিতর প্রবেশ করে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে মূল জ্যোতির্লিঙ্গত পূজা সেবা করে। ॐ नमः शिवाय नमः शिवाय नमः स्वाहा
ओम वंदे वंदन तुलसी मानसमति प्रेम प्रिय प्रेमद पूर्ण पूर्णकरम पूर्ण पूर्ण निखिले ऐश्वर्य वाशं शिव सत्यम सत्य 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 विभव सत्यात्मक सत्यदम विष्णु ब्रह्मनुतं स्वकेय कृपयो लिंगम निर्मलभासित शोभितलिंगम जन्मजदो खविनाशकलिंगम प्रणमामि सदा शिवलिंगम प्रणमामि सदा शिवलिंगम ज्योति का अर्थ होता है ज्ञान, और इसी अखंड विज्ञान स्वरूप शिव तत्व का नाम ही ज्योति है। और जिस तरह से हम लिंग की बात करते हैं तो लिंग चिन्ह को कहते हैं आकृतिर आकृतिर जात लिंगाख्या। शिव पुराण में यह बताया गया है कि सबसे पहला जो लिंग है वो ज्योति स्तंभ रूप है, और ज्योति स्तंभ रूप यानी अखंड ज्ञान स्वरूप जो कि प्रणव, जिसे हम ओमकार के रूप में भी जानते हैं, ये सूक्ष्म लिंग प्रणव रूप है जो निष्कल है। अगर हम सूक्ष्म अपने शरीर की बात करें तो जिस तरह से हमारे शरीर के अंदर सूक्ष्म शरीर और स्थूल शरीर होता है, कारण शरीर होता है, उसी तरह से ये ज्योतिर्लिंग भी आप समझ सकते हैं कि जो लिंग स्वरूप है, जो निर्गुण निराकार ब्रह्म है, वो ही शिव के लिंग के मूल कारण हैं और स्वयं लिंग रूप भी हैं। और इसीलिए जो शब्द स्पर्श रूप रस गंध आदि से रहित, जो कि अगुण हैं, अलिंग हैं, निर्गुण हैं, उसी तत्व को शिव कहा गया है। लेकिन वही अलिंग वही निर्गुण शिव तत्व साकार रूप में लिंग रूप में अपने भक्तों के लिए प्रकट हो जाता है। संपूर्ण जगत को ही लिंगभूत माना गया है। शिव जी प्रधानमंत्री ने यह जिक्र किया था कि 8-10 दिन पहले इस कार्यक्रम के पहली बार जब वो केदारनाथ में आए थे तो महादेव जी के दर्शन का अवसर मिला था, और कैसे 2500 साल पहले 2013 চনত বিধ্বস্ত হোৱা আদিগুৰু শংকৰাচাৰ্যৰ মূৰ্তিৰ পুনৰ নিৰ্মাণ কৰাৰ ক্ষেত্ৰত বিশেষ পদক্ষেপ গ্ৰহণ কৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আদিগুৰু শংকৰাচাৰ্যৰ নৱনিৰ্মিত মূৰ্তি উদ্বোধন কৰে। समाधि स्थल पूरी तरह से नष्ट हो चुका था, एक बार फिर से इसको बनाया गया, और इस वक्त आप देख रहे हैं आपकी स्क्रीन पर पहली बार ये तस्वीरें पूरी दुनिया के सामने एक बार फिर से ये 15 फीट ऊंची प्रतिमा आदि शंकर की इस वक्त आपके स्क्रीन पर नजर आ रही है, जो प्राइम मिनिस्टर अनवेल्ड 13 feet long, इट इज अबाउट 13 feet long स्टेच्यू ऑफ आदि शंकराचार्य सिटिंग अटॉप द श्री मंत्र, एंड देयर यू सी विजुअल्स फ्रॉम द टॉप। The statue is made in black stone. Now the Prime Minister sitting there. Adiguru Shankaracharya's Samadhi Sthalat Nirmito e Murti Pray 12 foot ukha. Udbodhonor pisot Pradhan Mantrie Adigurur Murtir Sanmukhat Manoh Puja Sampanna kore. अगर आप देखें तो उनका जो सर्वोच्च मंत्र कहा जाता है वो है मानस पूजा, और इस वक्त प्रधानमंत्री मानस पूजा ही कर रहे हैं। क्योंकि जब आपके पास कोई सामग्री नहीं होती है, और कई बार ऐसी परिस्थितियां आ जाती हैं कि आप बिना सामग्री के पूजा करना चाहते हैं अपने आराध्य की, तो पूजा में जो मानस पूजा होती है उसको सर्वोत्तम पूजा कहा गया है। और इस वक्त आसन पर बैठ करके जो ध्यान पूजा में इस वक्त प्रधानमंत्री आपको नजर आ रहे हैं स्पष्ट तौर पर, ये आदि शंकर के सामने जो उनके मानस पूजा का जो रहस्य उन्होंने समझाया, जिसमें भगवान शिव का जो मानस पूजा मंत्र है वो बहुत ही महत्वपूर्ण है। मैं
পবিত্ৰ কেদাৰনাথ ধামত ধৰ্মীয় ৰীতি নীতিৰে পূজা অৰ্চনা কৰি পূৰ্বৰ দৰে চতুৰ্দিশ প্ৰদক্ষিণ কৰে প্ৰধানমন্ত্ৰীয়ে। And the Prime Minister recently addressed the world at the Glasgow meet, and India telling the world that world is a family, Vasudev Kutumbakam, and we all need to restore, we all need to save what has been gifted to us by nature. God has gifted us everything. We should use it but not destroy it. And India and the effort that has been taken by the Indian government under the leadership of Prime Minister Narendra Modi, the world has acknowledged that India is walking the talk, what promises it had made in the Paris Convention. So indeed, the role of the Indian Prime Minister acknowledged by the world, not only as a leader of the largest democracy in the world, but also of the man of a visionary who not only thinks about India, Indian subcontinent, but also of the world, who believes that the world is a family. Ajay? बिल्कुल सही कहा आपने, world is a family और वसुधैव कुटुंबकम। आदि शंकर ने जो रचनाएं की उनमें यही संदेश स्पष्ट तौर पर दिखाई देता है कि हर कोई समान है। आपको बताएं कि डॉक्टर पॉल डायसन एक बहुत ही मशहूर जर्मनी के अनुवादक हुए हैं। जब उन्होंने भगवान आदिशंकर के ब्रह्मसूत्र शंकर भाष्य का जर्मन में अनुवाद करना पड़ा, तो उन्होंने स्वयं लिखा कि पूरे भाष्य को उनको 30 बार पढ़ना पड़ा, जबकि वो इतने बड़े विद्वान थे। और उसमें जो तत्वमसि है, यही तू ही उसका स्वरूप। ধৰ্মীয় বিশ্বাস মতে কেদাৰনাথ ধামক সুৰক্ষিত কৰি ৰখা ভীম শিলাত সেৱা জনাই প্ৰদক্ষিণ কৰে প্ৰধানমন্ত্ৰীয়ে। মন কৰিবলগীয়া যে দুৰ্যোগৰ সময়ছোৱাত এই ভীম শিলাই কেদাৰনাথ ধামক সুৰক্ষিত কৰি ৰাখিছিল বুলিও লোকবিশ্বাস আছে। ये शिला कहां से आई, कैसे आई, आज भी अपने आप में एक रहस्य है। लेकिन उस वक्त जब ये आपदा आई थी, तो सिर्फ इसी शिला की वजह से ये पूरा का पूरा जो मंदिर है वो बच पाया। और जो नदी की धारा थी, जो बाढ़ की धारा थी, जो प्रलयंकारी जो पहाड़ के साथ जो मलबा नीचे आ रहा था, वो दो भागों में विभक्त होकर के जो नीचे की तरफ जाने लगा, और जो उस वक्त जो मंदिर में थे वो सभी लोग सुरक्षित बच गए थे। और इस वक्त भीमशिला का दर्शन करते हुए प्रधानमंत्री मोदी और उसको नमस्कार करते हुए, क्योंकि ये एक ऐसा आध्यात्मिक रहस्य जो आज तक किसी को समझ में नहीं आया कि ইয়াৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কেদাৰনাথ ধামৰ সমীপত অনুষ্ঠিত সভাত অংশগ্ৰহণ কৰে। সভাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক উষ্ম আদৰণি জনোৱা হয়। मैं अनुरोध करूंगी सेवानिवृत्त गुरमीत सिंह माननीय राज्यपाल उत्तराखंड से कि वे शॉल भेंट करके हमारे आज के मुख्य अतिथि हमारे देश के प्रधानमंत्री माननीय श्री नरेंद्र मोदी जी का स्वागत करेंगे। एक बार जोरदार तालियां। मैं अनुरोध करूंगी माननीय मुख्यमंत्री उत्तराखंड সভাত উত্তরাখণ্ডৰ ৰাজ্যপাল গুৰমিত সিং, উত্তরাখণ্ডৰ মুখ্যমন্ত্রী পুষ্কৰ সিং ধামী, সন্ত সমাজ প্ৰমুখে ভালে সংখ্যক গণ্যমান্য ব্যক্তি উপস্থিত থাকে। मैं अनुरोध करूंगी प्रदेश अध्यक्ष मदन कौशिक जी से एवं सांसद गढ़वाल तीरथ सिंह रावत जी से कि वे ब्रह्म कमल का लैंप, जो कि हमारा राज्य पुष्प है, उसका लैंप हमारे यशस्वी प्रधानमंत्री श्री नरेंद्र मोदी जी को भेंट करें। एक बार जोरदार तालियां। डॉक्टर हरक सिंह रावत जी एवं श्री यतीश्वर आनंद जी से गुजारिश करूंगी कि वे ब्रह्म कमल का फ्रेम माननीय प्रधानमंत्री जी को भेंट करें। डॉक्टर धन सिंह जी से अनुरोध करूंगी कि वे शॉल देकर हमारे देश के प्रधानमंत्री जी का स्वागत करें। मैं प्रधानमंत्री जी की गरिमामयी, एक बार जोरदार तालियां।
मेरे प्रधानमंत्री जी की गरिमामयी उपस्थिति में माननीय मुख्यमंत्री, एक बार जोरदार तालियां। সভাত উত্তরাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীয়ে উদ্বোধনী ভাষণ আগবঢ়ায়। কৈলাশ মানসৰোবৰ কি যাত্ৰা হওক অথবা কেদাৰপুৰী মে তপ এৱম ধ্যান সাধনা হওক, ইয়াৰ কি ভূমি সে আপনে সদৈৱ এৱম এক অসীম আধ্যাত্মিক দিব্য ঊৰ্জা প্ৰাপ্ত কি হে, জিসনে আপকো নিৰন্তৰ ভাৰতবৰ্ষ কে সমগ্ৰ কল্যাণ ৰহনে কি শক্তি প্ৰদান কি হে। गरुण चट्टी में आपके द्वारा की गई साधना को कौन भूल सकता है, जब आप प्रतिदिन गरुण चट्टी से भगवान के दर्शन के लिए मंदिर आते थे। आज यहाँ माननीय प्रधानमंत्री जी द्वारा आदि गुरु शंकराचार्य जी की पुनर्निर्मित समाधि और उनकी भव्य तथा दिव्य प्रतिमा को राष्ट्र को समर्पित किया गया है। हिंदू धर्म संस्कृति में आदि गुरु शंकराचार्य जी को कौन नहीं जानता, वे भारत की राष्ट्रीय एवं आध्यात्मिक चेतना के सूत्रधार थे। कलयुग में वे भगवान शंकर के साक्षात अवतार थे। प्रधानमंत्री नरेन्द्र मोदी केबाटाओ प्रकल्पर फलक उद्बोधन करे। एबुरर भितरत आदिगुरु शंकराचार्यर समाधि स्थापना, सरस्वती नदीर पारत बान सुरक्षा तथा घाट निर्माण, तीर्थ पुरोहितसकलर बाबे आवास, मंदाकिनी नदीर पारत बान सुरक्षा तथा गरुर छत्तीर बाबे मंदाकिनी नदीत दलं निर्माण आदि अंतर्गत। ইয়াৰ লগতে প্ৰধানমন্ত্ৰীয়ে কেদাৰনাথ ধামৰ পুনৰ নিৰ্মাণ প্ৰকল্পৰ অন্তৰ্গত প্ৰস্তাৱিত কাৰ্যসমূহৰ শিলান্যাস কৰে। শ্ৰী আদি গুৰু শংকৰাচাৰ্য সমাধি কি স্থাপনা, সৰস্বতী নদী কে তট পৰ বাঢ় সুৰক্ষা তথা ঘাটো কে নিৰ্মাণ, এক বাৰ জোৰদাৰ তালিয়া, তীৰ্থ পুৰোহিতো কে আৱাস, মন্দাকিনী নদী তট পৰ বাঢ় সুৰক্ষা तथा गरुड़ चट्टी के लिए मंदाकिनी नदी पर 60 मीटर पुल के निर्माण। और वास्तव में आज बहुत ही खुशी का पल है कि हमारे देश के प्रधानमंत्री श्री नरेंद्र मोदी की जी के कर कमलों द्वारा श्री केदारनाथ धाम में पुनर्निर्माण के अंतर्गत प्रस्तावित कार्यों का लोकार्पण किया जा रहा है, और साथ ही केदारनाथ धाम में पुनर्निर्माण के अंतर्गत प्रस्तावित कार्यों के शिलान्यास भी किया गया। एक बार जोरदार तालियां। সভাৰ অন্তত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাষণ প্ৰদান কৰে। জয় বাবা কেদাৰ, জয় বাবা কেদাৰ, জয় বাবা কেদাৰ। দৈৱীয় আভাসে সুসজ্জিত, দৈৱ আভাৰে সুসজ্জিত এই পবিত্ৰ কাৰ্যক্ৰমত আমাৰ সৈতে মঞ্চত উপৱিষ্ট মহানুভৱসকল, এই পবিত্ৰ ভূমিত সমবেত হোৱা শ্ৰদ্ধালুসকল, আপোনালোক সকলোলৈকে মই নমস্কাৰ জনাইছো। আজি সকলো মঠ, সকলো বাৰটা জ্যোতিৰ্লিংগ, শক্তিপীঠ, তীৰ্থক্ষেত্ৰ তথা সমগ্ৰ দেশৰ পৰা অহা পূজ্য সন্তগণ, সন্তগণ পূজ্য শংকৰাচাৰ্য পৰম্পৰা, আচাৰ্যগণ আৰু শ্ৰদ্ধালু সকলো আমাৰ সৈতে সংযোজিত হৈছে। केदारनाथ की इस पवित्र भूमि के साथ, इस पवित्र माहौल के साथ, सशरीर नहीं लेकिन आत्मिक रूप से
वर्चुअल माध्यम से टेक्नोलॉजी की मदद से वो वहां से हमें आशीर्वाद दे रहे हैं। आप सभी आपनालोक सकलो आदि शंकराचार्य जी समाधिर पुनर्स्थापना के पुनर्निर्माण साक्षी बन रहे हैं, साक्षी हुई। ये भारत की एया भारत आध्यात्मिक समृद्धि और व्यापकता का आरो व्यापकतार बहुत अलौकिक दृश्य है, बहुत अलौकिक दृश्य। हमारा देश तो अमर देश ইমানে বিশাল যে ইমানে মহান ঋষি পরম্পরার শক্তিশালী যে এতিয়া আমার সৈতে যিসকল সন্ত সংযোজিত হয়েছে তেওঁলোকৰ নাম উচ্চারণ কৰিবলৈ গলে হয়তো সম্পূর্ণ এটা সপ্তাহে উকলি যাব। সপ্তাহ কম পড়ে যায়গা আর আগর একাধ নাম ছুট গয়া মোর ইচ্ছা থাকিলেও জীবনভর এই মুহূর্তত সকলোরে নাম উল্লেখ করিব নোৱাৰিম। কোনোবা এগৰাকী সন্তৰ নামো যদি ৰৈ যায় তেন্তে মোৰ পাপ হ'ব। সভি কা নাম উল্লেখ নহি কৰ পা ৰহা হুঁ লেকিন মই উন সবকো আদৰ পূৰ্বক প্ৰণাম কৰতা হুঁ বে জহাঁ সে ইস কাৰ্যক্ৰম মে জুড়ে হ্যায় उनके आशीर्वाद हमारी बहुत बड़ी शक्ति है। अनेक पवित्र कार्य करने के लिए उनके आशीर्वाद हमें एक शक्ति देंगे, ये मेरा पूरा भरोसा है। हमारे यहां कहा जाता है आवाहनम न जानामि विसर्जनम पूजम शैवना जानामि क्षमस्य परमेश्वरम। इसलिए हे बाबे मैं हृदय पड़ा এই সকলো ব্যক্তিৰ পৰা ক্ষমা বিচাৰি এই পবিত্ৰ মুহূৰ্তত দেশৰ বিভিন্ন প্ৰান্তৰ পৰা সংযোজিত শংকৰাচাৰ্য সন্তসকলক নতশিৰে প্ৰণাম জনাইছোঁ। তেখেতসকলৰ আশীর্বাদ কামনা করছো। বন্ধু সকল, আমার উপনিষদত আদি শঙ্করাচার্যজির রচনার বিভিন্ন অংশত নেতি নেতি বলে উল্লেখ করে ভাবনা বিস্তারিত করা হয়েছে। রামচরিত মানস কো ভি আগর হাম দেখ রামচরিত মানসত কোয়া হয়েছে উসমে ভি ইস বাত কো দোহরায়া গয়া হ্যায় অলগ তরিকে সে কাহা গয়া রামচরিত মানস মে কাহা গয়া হ্যায় কি अभिगत अकथ अपार अभिगत अकथ अपार अकथ अपार अभिगत अकथ अपार नेति नेति नीत निगम कह नेति नेति नीत निगम कह
অর্থাৎ কিছুমান অদ্ভুত ইমান অলৌকিক ইমানে অনন্ত হয় যে তাক শব্দরে ব্যক্ত করিব পৰা না যায়। বাবা কেদারনাথৰ চৰণলৈ আহি মই এনে অনুভৱেই কৰিছো, বাবা কেদাৰ কা সান্নিধ্য নজানে কেসি অনুভূতি কি তৰফ খিঁচ কে লে চলা যাতা হে, জিসকে লিয়ে মেৰে পাস শব্দ হে হি নহি। দীপাবলী কে পবিত্র পর্ব পর, দীপাবলীর পবিত্র পর্বত কালি মই সীমান্তত আমার সৈনিক সকলের সৈতে কটাইছিল। মই উৎসবর আনন্দ মেরে দেশ কে জওয়ান বীর তেওঁলোকৰ সৈতে ভাগ বটোৱাৰা কৰিলো। দেশবাসীৰ চেনেহ, দেশবাসীৰ তেওঁলোকৰ প্ৰতি শ্ৰদ্ধা, দেশবাসীৰ তেওঁলোকৰ প্ৰতি আশীৰ্বাদ তেওঁলোকক দিছিলো। আৰু আজি গোবৰ্ধন পূজাৰ দিনা মই কেদাৰনাথজীক দৰ্শন পূজা কৰাৰ সৌভাগ্য লাভ কৰিছো। দৰ্শন পূজন কৰণে কা মুঝে সৌভাগ্য মিলা হে। বাবা কেদার কে দর্শন কে সাথ, বাবা কেদারৰ দৰ্শনৰ লগতে আবি মেনে এতিয়া মই আদি শঙ্কৰাচাৰ্যজী কি সমাধি স্থান, আদি শঙ্কৰাচাৰ্যজীৰ সমাধিস্থলীকো প্ৰণিপাত জনাইছো। সামনে বেঠতে হি লগ রহা থা কি আদি শঙ্কর কি আঁখো সে ও তেজ পুঞ্জ ও প্রকাশ পুঞ্জ প্রবাহিত হো রহা হ্যায় জো ভব্য ভারত কা বিশ্বাস জগা রহা হ্যায়। শঙ্করাচার্য জি কি সমাধি, শঙ্করাচার্য জির সমাধিটো আকো এবাৰলৈ আৰু অধিক দিব্যতাৰে আমাৰ মাজত উদ্ভাসিত হৈছে। ইয়াৰ সৈতে সৰস্বতী তটপৰ, সৰস্বতীৰ পাৰত ঘাটৰ নিৰ্মাণো সম্পূৰ্ণ কৰা হৈছে আৰু মন্দাকিনীৰ ওপৰত দলং নিৰ্মাণেৰে গৰুড় চট্টিৰ পথ সুগম কৰি তোলা হৈছে। পহচান যাতে মানে আপকে দৰ্শন কিয়ে মুঝে আচ্ছা লগা, সাধু তো চলতা ভালা যানি পুরানে লোক তো চলে গে হ্যাঁ, কুছ লোক স্থান কো ছোড় কে চলে গে, কুছ লোক ইস धरा को छोड़ करके चले गए। अब मंदाकिनी के किनारे, मंदाकिनी बाढ़ से सुरक्षा के लिए, बानर पड़ा सुरक्षा दियर बारे जिखन देवाल निर्माण करा हुई से तार फलत श्रद्धालु सकलर यात्राओ एतियार पड़ा अधिक सुरक्षित हो उठिबो। तीर्थस्थान समूह पुरोहित सकलर बारे নতুনকৈ নিৰ্মাণ কৰা আৱাসসমূহৰ জৰিয়তে সকলো বতৰতে সুবিধা লাভ কৰিব পাৰিব। ভগৱান কেদাৰনাথৰ সেৱা তেওঁলোকৰ বাবে সহজ হৈ উঠিব। কবি
प्राकृतिक आपदा आ जाती थी तो यात्री यहां फंस जाते थे, तो इन पुरोहितों के घरों में ही एक एक कमरे में इतने लोग अपना समय बिताते थे और मैं देखता था कि हमारे पुरोहित खुद बाहर ठंड में ठिठुरते थे लेकिन अपने जो यजमान आते थे जो अपने उनकी चिंता करते थे, मैंने सब देखा हुआ है, उनके भक्तिभाव को मैंने देखा हुआ है। अब उन मुसीबतों से उनको मुक्ति मिलने वाली है। साथियों आज यहां आज ইয়াত যাত্রী সেবা আৰু সা সুবিধাৰে জড়িত বহুকেইটা আঁচনিৰ আধাৰশিলাও স্থাপন কৰা হৈছে। পৰ্যটন কেন্দ্ৰই হওক, হাস্পাতালেই হওক, ৰেইন শেল্টাৰে হওক, এই সকলো সুবিধাই শ্ৰদ্ধালুসকলৰ সেৱাৰ মাধ্যম হৈ উঠিব। তেওঁলোকৰ তীৰ্থ দৰ্শন সুগম হৈ পৰিব। জয় ভোলে কে চৰণ মে লীন হোনে কা যাত্ৰীয়ো কে এক সুখদ অনুভৱ হোগা। সাথিয়ো বন্ধুসকল, বৰ্ষো পহলে বছৰ চেৰেক আগতে ইয়াত যি প্ৰলয় সংঘটিত হৈছিল, যেনেধৰণৰ লোকচান ইয়াত হৈছিল সেয়া অকল্পনীয় আছিল। ইয়ালৈ যি আহিছিল তেওঁলোকে ভাবিছিল যে ইয়াৰ অৱস্থা আৰু কেতিয়াও ভাল হৈ উঠিব নোৱাৰিব। जो लोग यहां आते थे वो सोचते थे कि क्या अब ये हमारा केदार धाम या हमारा केदारपुरी फिर से उठ खड़ा होगा क्या। लेकिन मेरे भीतर की आवाज कह रही थी ये पहले से अधिक आन बान शान के साथ खड़ा होगा। और ये मेरा विश्वास बाबा केदार के कारण था, आदि शंकर की साधना के कारण था, ऋषियों मुनियों की तपस्या के कारण था, लेकिन साथ साथ कच्छ के भूकंप के बाद कच्छ को खड़ा करने का मेरे पास अनुभव भी था। और इसलिए मेरा विश्वास था और आज वो विश्वास अपनी आंखों से साकार हुआ देखना, इससे बड़ा जीवन का क्या संतोष हो सकता है। मैं इसे अपना सौभाग्य मानता हूं। पिसे ईश्वरे यार कामबूर संपूर्ण करिबुलै जेन मुख निर्वाचित करिले याक मय मोर सौभाग्य बुलिये भाबु। এই আদিভূমিত শাশ্বতৰ সৈতে আধুনিকৰ এই মিলন, বিকাশৰ এই কাম ভগৱান শংকৰৰ সহজ কৃপাৰে পৰিণাম। মই এই পুণ্য প্ৰয়াসৰ বাবে উত্তৰাখণ্ড চৰকাৰক, মুখ্যমন্ত্ৰী ধামীজী আৰু এই কামসমূহৰ দায়িত্ব বহন কৰা সকলো লোককে ধন্যবাদ জ্ঞাপন কৰিছো। ইয়াত হোৱা তুষাৰপাতৰ মাজত আমাৰ শ্ৰমিক বন্ধুসকলে কেনেকৈ কাম কৰিব লাগে সেয়া মই বাৰুকৈয়ে জানো। আধুনিকতা কা ইয়ে মেল বিকাশ কে ইয়ে কাম ভগৱান শংকৰ কি সহজ কৃপা কাহি পৰিণাম হয়। ये ईश्वर नहीं क्रेडिट ले सकता,
इंसान क्रेडिट नहीं ले सकता, ईश्वर कृपा ही इसकी हकदार है। मैं इस पुनीत प्रयासों के लिए उत्तराखंड सरकार का, हमारे ऊर्जावान नौजवान मुख्यमंत्री धामी जी का और इस कामों की जिम्मेदारी उठाने वाले सभी लोगों का भी आज हृदय से धन्यवाद करता हूं, जिन्होंने एड़ी चोटी का जोर लगा करके इस सपनों को पूरा किया है। मुझे पता है यहां बर्फबारी के बीच भी ইয়াত হোৱা তুষারপাতৰ মাজত আমাৰ শ্ৰমিক বন্ধুসকলে কেনেকৈ কাম কৰিব লাগে সেয়া মই বাৰুকৈয়ে জানো। जो पहाड़ों के नहीं थे, बाहर से आए थे, वे ये ईश्वरीय कार्य मान करके बर्फ वर्षा के बीच भी, माइनस टेम्परेचर के बीच भी काम छोड़ करके जाते नहीं थे, काम करते रहते थे, तब जाकर के ये काम हो पाया है। मेरा मन यहां लगा रहता था तो मैं बीच बीच में ड्रोन की मदद से, टेक्नोलॉजी की मदद से, समय समय ड्रोन माध्यम से केदारनाथ चलि थका এই কাম কাজবোৰ অবলোকনো কৰি থাকো। महीने भर पहले कहां थे, इस महीने कहां पहुंचे, लगातार देखता था। मैं केदारनाथ मंदिर के सभी रावल और सभी पुजारियों का भी प्राचीन ঐতিহ্য সমূহৰ দায়িত্ব বহন কৰা সেই সমূহৰে জড়িত হোৱাটো আমাৰ কৰ্তব্যটো হয়। ইয়া দেশৰ আত্মাৰ হৈতো বিজড়িত হোৱাৰ দৰে হয়। মই কেদারনাথ মন্দিৰৰ ৰাৱল আৰু পূজাৰীসকলৰ প্ৰতিও কৃতজ্ঞতা জ্ঞাপন কৰিছো, যিসকলে নিৰন্তৰ এইসমূহ ইতিবাচক প্ৰয়াসক পথ নিৰ্দেশনা দি আহিছে। আধুনিকতা ভি লে পায়ে আৰু ইছকে লিয়ে মই ইন পূজাৰীয়ো কা ৰাৱল পৰিৱাৰো কা হৃদয় সে আভার ব্যক্ত কৰতা। আদি শঙ্করাচার্য জি কে বিষয় মে হামারে বিদ্বানো নে কহা আদি শঙ্করাচার্য জির বিষয়ে আমার বিদ্বান সকলে কয় শঙ্করো শঙ্করো শঙ্করহ শঙ্করহ সাক্ষাৎ অর্থাৎ আচার্য শঙ্কর আচার্য শঙ্কর যেন সাক্ষাৎ ভগবান শঙ্করের স্বরূপ আছিল, এই মহিমা এই দৈবত্ব আপনাদেরকে তেখেতর জীবনের প্রতিটো মুহূর্ততে প্রত্যক্ষ করব পাইব। সৰু কালতে অদ্ভুত বোধ, অদ্ভুত বোধ, বাল উম্র সেই শিশু কালতে শাস্ত্রর জ্ঞান বিজ্ঞানের চিন্তন, নিরন্তর চিন্তন, আৰু জিস উম্র মে জি বয়সত এক সাধারণ মানবী আমি সাধারণতে সাধারণ রূপ সে সাধারণ রূপে সংসার কি বাত সংসারক লৈ জাগৃত হং, থোড়ি জাগৃতি কা প্রারম্ভ হতা হে উস উমর মে, হে বয়সত উস উমর মে ও বেদান্ত কি গহরাই কো, হে বয়সত বেদ বেদান্ত সন্দর্ভত উত্তরে গুঢ়ার্থ কো বিবেচনা সাঙ্গো পাঙ্গ বিবেচন উসকি ব্যাখ্যা অবিরত রূপ সে কিয়া করতে থে, ইয়ে ইয়া শঙ্কর কে ভিতর কি সাধারণ কথা হব পারে, ইয়া শঙ্করর ভিতর সাক্ষাৎ শঙ্করত্বরে জাগরণ আছিল, জাগরণ কে সিবা কুছ নাই হো সকতা, ইয়ে শঙ্করত্ব কা জাগরণ,
সংস্কৃত আর বেদকে সংস্কৃত আর বেদর মহান মহান পণ্ডিত সকল আপোনালোক উপবিষ্ট হৈছে, আমাৰ সৈতে সংযোজিত হৈছে। আপোনালোকে সকলোৱে জানে সংস্কৃতত শংকৰৰ অৰ্থ আপোনালোকে নিশ্চয় জানে, সংকৰোতি শংকৰ অৰ্থাৎ যিজনে কল্যাণ কৰে তেওঁৱে শংকৰ। আচার্য শঙ্কর এই ব্যাকরণক প্রমাণিত আচার্য শঙ্করে প্রত্যক্ষভাবে প্রমাণিত করেছিল। তেখেতর সম্পূর্ণ জীবন যিমান অসাধারণ আছিল সিমানে তেওঁ জনসাধারণের কল্যাণের বাবে সমর্পিত আছিল। ভারত আর বিশ্বকে কল্যাণ কে লিয়ে ভারত আর বিশ্বর কল্যাণের বাবে অহর্নিহে নিজের চেতনাক সমর্পিত করে আছিল। যেতিয়া ভারত খং ক্ষোভর চাকনয়াত পড়ি নিজের একতা হেরুয়াছিল, তেতিয়া শঙ্করাচার্যই কৈছিল, নমে দ্বেষ রাগো, নমে দ্বেষ রাগো, নমে দ্বেষ রাগো, নমে দ্বেষ রাগো, নমে লোভ মোহ, মদো নৈব মেনৈব মাৎসর্য ভাব, অর্থাৎ রাগ দ্বেষ লোভ মোহ ঈর্ষা অহংকার আমার স্বভাব নহয়। ভারতক জাতি পন্থার সীমার বাহির চার শঙ্কা আশঙ্কার উপর উঠার প্রয়োজন আছিল, সমাজত চেতনা সঞ্চারিত করেছিল। আদি শঙ্করাচার্যই কৈছিল, নমে মৃত্যু শঙ্কা, নমে জাতি ভেদ, অর্থাৎ নাশ বিনাশর শঙ্কা, জাত পাতর ভেদাভেদ আমার পরম্পরার অংশ নহয়। আমি কোন, আমার দর্শন আর বিচারেই বাকি, এই কথা বুঝার বাবে আদিশঙ্করে কৈছিল, সিদানন্দ রূপ, সিদানন্দ রূপ শিবোধম শিবোধম, সিদানন্দ রূপ শিবোধম শিবোধম, অর্থাৎ আমি আনন্দ স্বরূপ শিবই হম, জীবত্বতে শিবত্ব বিরাজ করে, যত দ্বৈত নহয় কবি কবি অদ্বৈত কে সিদ্ধান্ত সমঝানে কে লিয়ে তাত অদ্বৈত হয়। মে তো ইতনা বিদ্বান নহীঁ হুঁ, মে তো সরল ভাষা মে আপনি বাত সমঝতা হুঁ, আর মে ইতনাই কহতা হুঁ, जहां द्वैत नहीं है वही तो अद्वैत है। शंकराचार्य जी ने शंकराचार्य जी भारत और चेतना फिर से प्राण फूके पुनर प्राण संचार करिसे और आमाक आर्थिक परमार्थिक उन्नति का अमर आर्थिक परमार्थिक उन्नति रे मंच प्रदान करिसे। उन्होंने कहा तेव कइसिल ज्ञान विहीन, ज्ञान की उपासना की महिमा हमारे कितना महत्व रखता है, ज्ञान विहीन, ज्ञान विहीन सर्वमतेन सर्वमतेन मुक्तिम मुक्तिम भजति न भजति जन्मशतेन
जन्म शतेना, अर्थात दुख कष्ट और कठिनता समूह आमार मुक्तिर एटाई पथ आछे आरु सेया होइछे ज्ञान। ভাৰতৰ জ্ঞান বিজ্ঞান আৰু দৰ্শনৰ যি কালাতীত পৰম্পৰা আছে সেয়া আদি শংকৰাচাৰ্যই পুনৰুজ্জীৱিত কৰিছিল। বন্ধুসকল, এটা সময় আছিল যেতিয়া আধ্যাত্মক ধৰ্মক কেৱল ধৰ্মীয় দৃষ্টিকোণেৰেহে লক্ষ্য কৰা হৈছিল। গলত মৰ্যাদা আৰু কল্পনাও মে জোড় কৰ দেখা জানে লগা থা, লেকিন ভাৰতীয় দৰ্শন তো কিন্তু ভাৰতীয় দৰ্শন মানৱ কল্যাণৰ কথা হে কয়, জীৱনক পূৰ্ণতাৰ সৈতে হোলিষ্টিক এপ্ৰোচ কে সাথ হোলিষ্টিক ৱে মে দেখ হোলিষ্টিক ওয়েরে প্রত্যক্ষ করে। আদি শঙ্করাচার্যজিয়ে সমাজক এই সত্যরেও পরিচিত করেছিল। পবিত্র মঠসমূহ প্রতিষ্ঠা করা, চারি ধাম স্থাপন করা, দ্বাদশ জ্যোতির্লিঙ্গক পুনর জাগৃত করেছিল। তেখেতে সকলো ত্যাগ কৰি দেশ সমাজ আৰু মানৱতাৰ বাবে জীয়াই থকাৰ এক শক্তিশালী পৰম্পৰা গঢ়ি তুলিছিল। আজি তেখেতৰ এই অধিষ্ঠান ভাৰত আৰু ভাৰতীয়তাৰ পৰিচয় হৈ উঠিছে। আমাৰ বাবে ধৰ্মনো কি, ধৰ্ম আৰু জ্ঞানৰ সম্বন্ধনো কি, আৰু এইবাবেইতো কোৱা হৈছে অথাতো ব্ৰহ্মম জিজ্ঞাসা, অথাতো ব্ৰহ্মম জিজ্ঞাসা। ইয়াৰ মন্ত্ৰ প্ৰদান কৰা উপনিষদীয় পৰম্পৰানো কি, যিয়ে আমাক পল অনুপলে প্ৰশ্ন কৰিবলৈ শিকায়ৃত্যু কে বতা প্ৰশ্ন পুছনা জ্ঞান অৰ্জিত কৰা অথাতো ধৰ্ম জিজ্ঞাসা। আমাৰ মঠসমূহে হাজাৰ হাজাৰ বছৰ ধৰি জীৱিত কৰি ৰাখিছে, এই ঐতিহ্যক সমৃদ্ধ কৰি আহিছে। সংস্কৃতেই হওক, সংস্কৃত ভাষাত বৈদিক গণিতৰ দৰে বিজ্ঞানেই হওক, এই মঠসমূহত আমাৰ শংকৰাচাৰ্যসকলে এইবোৰৰ সংৰক্ষণ কৰিছে, প্ৰজন্মৰ পিছত প্ৰজন্ম আগবঢ়াই নিছে। মই ভাবো আজিৰ এই সময়ত আদি শংকৰাচাৰ্যজীৰ সিদ্ধান্ত আৰু অধিক প্ৰাসংগিক হৈ উঠিছে। বন্ধুসকল, আমাৰ দেশত বহু শতাব্দী ধৰি চাৰিধাম যাত্ৰাৰ এক মহত্ব স্বীকাৰ কৰি অহা হৈছে। দ্বাদশ জ্যোতিৰ্লিংগ দৰ্শন, শক্তিপীঠসমূহৰ দৰ্শন, অষ্ট বিনায়কজীৰ যাত্ৰাৰো নিজস্ব মহিমা আছে। জীৱন কাল কা হিচা মানা গয়া হে ইয়ে তীৰ্থাটন। এই তীৰ্থযাত্ৰা কেৱল পৰ্যটনেই নহয়, এয়া ভাৰতক সংযোজিত কৰা, ভাৰতৰ সাক্ষাৎকাৰ কৰোতাসকলৰ
এক জীবন্ত পরম্পরা। আমার দেশত হর কিসি কো প্রায় সকলোরে জীবনত এবার হলেও চারি ধাম দর্শন, জ্যোতির্লিঙ্গৰ দর্শন করার ইচ্ছা নিশ্চয় থাকে। আগতে আমি ঘরত শিশুসকলক আরম্ভণিতে শিকাইছিল সৌরাষ্ট্রে সোমনাথম চ শ্রীশৈলে মল্লিকার্জুনম, দ্বাদশ জ্যোতির্লিঙ্গৰ এই মন্ত্রই ঘরত বহি বহি বৃহৎ ভারতর যাত্রা করাই দিছিল। শৈশবৰ পৰাই দেশৰ বেলেগ বেলেগ প্রান্তরে এনেদরে আত্মীয়তা গঢ়ি উঠিছিল। এই আস্থা, এই চিন্তাই পূবৰ পৰা পশ্চিমলৈ, উত্তৰৰ পৰা দক্ষিণলৈ ভাৰতক জীৱন্ত সত্তালৈ পৰিৱৰ্তিত কৰিছিল। ৰাষ্ট্ৰীয় একতা বৃদ্ধি কৰাৰ লগতে এক ভাৰত শ্ৰেষ্ঠ ভাৰতৰ ভব্য দৰ্শন কৰাইছিল। বাবা কেদাৰনাথৰ দৰ্শন কৰি প্ৰতিগৰাকী শ্ৰদ্ধালুৱে এক নতুন উৎসাহ লৈ উভতিব পাৰে। বন্ধুসকল, আদি শংকৰাচাৰ্যৰ উত্তৰাধাৰিত্বক, এই চিন্তাধাৰাক আজি দিশে নিজৰ বাবে এক প্ৰেৰণাৰ ৰূপত গ্ৰহণ কৰিছে। এতিয়া আমাৰ সাংস্কৃতিক ঐতিহ্য, আস্থাৰ কেন্দ্ৰক দৰাচলতে যেনেকৈ চোৱা উচিত আছিল, সেই গৌৰৱবোধৰ প্ৰত্যক্ষ কৰা হৈছে। এতিয়া অযোধ্যাত ভগৱান শ্ৰীৰামৰ বিশাল মন্দিৰ সম্পূৰ্ণ গৌৰৱেৰে নিৰ্মাণ কৰি থকা হৈছে। অযোধ্যাই প্ৰাপ্য গৌৰৱ পুনৰাই লাভ কৰিছে। দুদিনৰ আগতে মাত্ৰ অযোধ্যাত দীপোৎসৱৰ বিশাল আয়োজন সমগ্ৰ পৃথিৱীয়ে প্ৰত্যক্ষ কৰিছে। ভাৰতৰ প্ৰাচীন সাংস্কৃতিক স্বৰূপ কেনেকুৱা আছিল আজি আমি সেয়া কল্পনা কৰিব পাৰিছো। সেইদৰে উত্তৰ প্ৰদেশত কাশীকো নতুনকৈ সজাই তোলা হৈছে। বিশ্বনাথ ধামৰ কাম কাজো আগবাঢ়ি আছে। বাৰাণসীত সাৰনাথৰ পৰা কুশীনগৰ আৰু বোধগয়া পৰ্যন্ত বুদ্ধ চাৰ্কিটেও আন্তঃৰাষ্ট্ৰীয় পৰ্যটকসকলক ভাৰতলৈ আকৰ্ষিত কৰিব। ভগৱান ৰামৰো জীৱনৰে বিজড়িত হৈ থকা স্থানসমূহক লৈ ৰাম চাৰ্কিট নিৰ্মাণৰ কামো চলি আছে। মথুৰা বৃন্দাবনতো উন্নয়নৰ সমান্তৰালকৈ সেই স্থানসমূহৰ সুচিতা পবিত্ৰতাক লৈ সন্তসকলৰ চিন্তা ভাৱনাৰ গুৰুত্ব দিয়া হৈছে। এইবোৰ এতিয়া এইকাৰণেই হৈছে কিয়নো আজিৰ ভাৰতে আদি শংকৰাচাৰ্যৰ দৰে আমাৰ মনীষীসকলৰ নিৰ্দেশসমূহক শ্ৰদ্ধা প্ৰদৰ্শন কৰাৰ লগতে তাক লৈ গৌৰৱেৰে আগবঢ়াৰ প্ৰয়াস কৰিছে। বন্ধুসকল, এই সময়ত আমাৰ দেশৰ স্বাধীনতাৰ অমৃত মহোৎসৱ উদযাপন কৰি থকা হৈছে। দেশে নিজৰ ভৱিষ্যতৰ বাবে
নিজৰ পুনৰ নিৰ্মাণৰ বাবে নতুন সংকল্প গ্ৰহণ কৰিছে। অমৃত মহোৎসৱৰ এই সংকল্পসমূহৰ ক্ষেত্ৰত মই আদি শংকৰাচাৰ্যজীক এক প্ৰেৰণা বুলি গ্ৰহণ কৰিছো। যেতিয়া দেশে নিজৰ বাবে বৃহৎ লক্ষ্য নিৰ্ধাৰণ কৰে, কঠিন সময় নিৰ্ধাৰিত কৰে, তেতিয়া কিছুমান মানুহে কয় যে ইমান কম সময়ত এই সকলোবোৰ কেনেকৈ সম্পূৰ্ণ কৰিব পাৰিব। কেতিয়াবা মানুহে কয় এইবিলাক হ'বনে নহ'ব, তেতিয়া মোৰ ভিতৰৰ পৰা এটাই মাত্ৰ আৱাজ আহে, তেতিয়া মই কওঁ সময়ৰ পাকচক্ৰত পৰি ভয়ভীত হোৱাটো ভাৰতৰ স্বভাৱ নহয়। আদি শংকৰাচাৰ্যলৈ চাওকচোন, তেওঁ অতি কম বয়সতে সন্ন্যাসী হৈছিল। সন্ন্যাসী বনে বহুতই কম আয়ু মে, তেনে কম বয়সতে এই পবিত্ৰ ভূমিত তেখেতৰ শৰীৰ মাটিত বিলীন হৈ পৰিছিল। ইমান কম বয়সতে তেখেতে ভাৰতৰ ভূগোলক চৈতন্য কৰি তুলিছিল, ভাৰতৰ বাবে নতুন ভৱিষ্যত গঢ়িছিল। তেখেতে যি গছি বন্তি প্ৰজ্বলিত কৰিছিল সেয়াই আজিও ভাৰতক গতিমান কৰি ৰাখিছে, আগন্তুক সহস্ৰ বছৰ ধৰি গতিমান কৰি ৰাখিব। এনেদৰে স্বামী বিবেকানন্দজীলৈকে চাওকচোন, স্বাধীনতা সংগ্ৰামৰ অনেক সেনানীলৈকে চাওকচোন, দেখিব এনে কিমান মহান আত্মা, মহান বিভূতি এই পৃথিৱীত প্ৰকট হৈছিল, যিসকলে সময়ৰ সীমাবদ্ধতাক উলংঘন কৰি তেনে কম কালখণ্ডতে কত যুগক গঢ় দি গৈছে। এইখন ভাৰত এই সকলো বিভূতিৰ প্ৰেৰণাৰে আগবাঢ়ি আছে। আমি শাশ্বতৰ কথা কওঁ, আমি ক্ৰীড়াশীলতাক বিশ্বাস কৰোঁ, এই আত্মবিশ্বাসকে লৈ আজি এই অমৃতকালত আমি আগবাঢ়িছো। আৰু এনে সময়ত মই দেশবাসীক আৰু এটা আহ্বান জনাব বিচাৰিছো, স্বাধীনতা সংগ্ৰামৰ সৈতে বিজড়িত হৈ থকা ঐতিহাসিক স্থানসমূহ চোৱাৰ লগতে এনে পবিত্ৰ স্থানসমূহলৈকে যিমান পাৰে অধিক যোৱাৰ চেষ্টা কৰক। যিয়ে বহু শতিকাজোৰা পৰাধীনতাৰ কালখণ্ডতো আমাৰ আস্থাত বিচলিত হবলৈ দিয়া নাছিল, গুলামী কে সেকড়ো বর্ষ কে কালখণ্ড মে হমারি আস্থা কো বাঁধ করকে রখা
हमारी आस्था को कभी खरोच तक नहीं आने दी। गुलामी के कालखंड में ये छोटी सेवा नहीं थी, क्या आजादी के कालखंड में उस महान सेवा को उसकी उसको पूजना, उस पर तर्पण करना, वहां तप करना, साधना करना, क्या हिंदुस्तानी का नागरिक का कर्तव्य नहीं है? और इसलिए मैं कहता हूं एज नागरिक हिसाब से पवित्र स्थान समूह दर्शन करा उचित। এনেবোৰ ঠাইলৈ নিশ্চয় যোৱা উচিত। বন্ধুসকল, দেৱভূমিৰ প্ৰতি অসীম শ্ৰদ্ধা জনাই ইয়াৰ অসীম সম্ভাৱনাসমূহৰ প্ৰতি বিশ্বাস প্ৰকট কৰি উত্তৰাখণ্ডৰ চৰকাৰে ইয়াৰ বিকাশৰ মহাযজ্ঞত ব্ৰতী হৈছে। চাৰি ধাম পথ পৰিযোজনাৰ কাম দ্ৰুত গতিৰে আগবাঢ়ি আছে। চাৰি ধামক হাইৱেৰে সংযোজিত কৰা হৈছে। ভৱিষ্যতে কেদাৰনাথজী পৰ্যন্ত শ্ৰদ্ধালুসকল কেবল কাৰৰ জৰিয়তে আহিব পৰাকৈ প্ৰকল্পৰ কামো আৰম্ভ কৰা হৈছে। ইয়াৰ কাষতে হেমকুণ্ড চাহিবজীও আছে। হেমকুণ্ড চাহিবজীৰ দৰ্শন সহজে কৰিব পৰাকৈ তালৈও ৰোপৱে নিৰ্মাণৰ প্ৰস্তুতি চলিছে। ইয়াৰ বাহিৰেও ঋষিকেশ আৰু কৰ্ণপ্ৰয়াগক ৰেলেৰে সংযোজিত কৰা হৈছে। দিল্লী দেহৰাদুন ঘাইপথ নিৰ্মাণৰ পিছত দেহৰাদুনৰ পৰা দিল্লীলৈ অহা যোৱা কৰাৰ সময় আৰু কমি যাব। এইসমূহ কামে উত্তৰাখণ্ডৰ পৰ্যটনক বহুলভাৱে লাভান্বিত কৰিব। जिस तेज गति से इंफ्रास्ट्रक्चर बन रहा है, पिछले 100 साल में जितने यात्री यहां आए हैं ना, आने वाले 10 साल में उससे भी ज्यादा आने वाले हैं। आप कल्पना कर सकते हैं यहां की अर्थव्यवस्था को कितनी बड़ी ताकत मिलने वाली है। 21वीं शताब्दी का यह तीसरा दशक, ये उत्तराखंड का दशक है। मेरे शब्द लिख के रखिए, मैं पवित्र धरती पर से बोल रहा हूं। हाल के दिनों में हमने सभी ने देखा है, अलपते आमी सकुले देखिसिलु जे जे केने कोइ साड़ी धामर यात्रार बारे अहा श्रद्धालु सकुलर संख्या दिने दिने अभिलेख स्थापन करिसे। कोविड न होता तो न जाने ये संख्या कहां से कहां पहुंच गई होती। উত্তৰাখণ্ডত ঠায়ে ঠায়ে বেলেগ বেলেগ গাঁৱত হোমষ্টেৰ সংখ্যা বাঢ়িবলৈ ধৰিছে। প্ৰকৃতি কি গোদ মে হোমষ্টে কা নেটৱৰ্ক বন ৰহা হে, সেনকড়ো হোমষ্টে বন ৰহে হে। মাতায়ে বহনে আৰু লোক ভি যে যাত্ৰী আতে হে, বে ভি होम स्टे को पसंद करने लगे हैं। रोजगार भी मिलने वाला है, स्वाभिमान से जीने का अवसर भी मिलने वाला है। यहां की सरकार जिस तरह ए अंचल राज्यों लगते युव प्रजन्म सम्मान और कर्मसंस्थापन दुटाए सम्भव हो सरकार जेनेदरे उन्नयनमूलक काम काज व्रती हो তাৰ ফলত আৰু এটা লাভ দেখিবলৈ পোৱা গৈছে। ইয়াত পলায়নৰ যি সমস্যা আছিল তাৰ কোনো সমাধান নহবই বুলি ভবা হৈছিল, যদিও এতিয়া সেয়া কমিবলৈ ধৰিছে। পলায়ন ৰুকনা হে, এক কে বাদ এক জো নিৰ্ণয় হো ৰহে হে, পলায়ন ৰুকনা হে, মান কে চলিয়ে সাথিয়ো, মেৰে নৌজৱান দোস্তো,
ये दशक आपका है, उत्तराखंड का है, उज्जवल भविष्य का है। बाबा केदार के आशीर्वाद हमारे साथ है। ये देवभूमि मातृभूमि की रक्षा करने वाले अनेकों वीर मातृभूमि रक्षा करिबोलै जुहा अनेक वीर संतानर जन्मस्थली होय। পরাক্রমর গাথা নথকা ঘর বা গাঁও ইয়াত বিরল বুলিয়ে কব লাগিব। আজি দেশে যি ধরনে সেনার আধুনিকীকরণের কাম করবলে লৈছে, সেনাক আত্মনির্ভর করে তুলিব খুঁজিছে, তারপরা আমার বীর সৈনিকসকলের শক্তি আরো বৃদ্ধি পাবলৈ ধরেছে। আজি তেওঁলোকের প্রয়োজনীয়তা সমূহ পূরণ করাত গুরুত্ব আরোপ করা হয়েছে। আমার সরকারে ওয়ান র্যাঙ্ক ওয়ান পেনশনের চারি দশক পুরনি দাবি পূরণ করেছিল। ইয়ার লাভও উত্তরাখণ্ডর হাজার হাজার পরিয়ালে পাবলৈ সক্ষম হয়েছে। ইসকা লাভ তো উত্তরাখণ্ডকে করিব করিব হাজারো পরিবারকে মিলা হয়, নিবৃত্ত সৈনিক পরিবারকে মিলা হুয়া হয়। সাথিও উত্তরাখণ্ডে করোনা কে খেলা লড়াই মে উত্তরাখণ্ড করোনার বিরুদ্ধে যুজত যে ধরনের অনুশাসন প্রদর্শন করলে সেয়াও নিতান্তই প্রশংসনীয়। ভৌগোলিক সমস্যা সমূহকো পার করে আজি উত্তরাখণ্ডে উত্তরাখণ্ডর রাইজে 100% সিঙ্গল ডোজর লক্ষ্যত উপনীত হয়েছে। এয়াই উত্তরাখণ্ডের শক্তি সামর্থ্য। ঘন্টো ঘন্টো তো পাহাড় কি চোটিও পর যা করকে দো ইয়া পাঁচ পরিবার কো ভ্যাকসিনেশন দে করকে রাত রাত চল করকে ঘর পৌঁছনা হতা হয়, কষ্ট কিতনা হতা হয় মান লাড লগা সকতা হুঁ। উসকে বাদ ভি উত্তরাখণ্ডে কাম কিয়া হয়, ক্যোঁ উত্তরাখণ্ড কে এক এক নাগরিক কি জিন্দগি বচানি হয়। আর ইসকে লিয়ে মুখ্যমন্ত্রী জি আপকো আপকি টিম কো মে বধাই দেতা হুঁ। আজ মুঝে বিশ্বাস হ্যাঁ কি জিতনি উঁচাইও পর মোর বিশ্বাস উত্তরাখণ্ড বসা জিমান উখত উত্তরাখণ্ড অবস্থিত, জিমান উখত উত্তরাখণ্ড অবস্থিত তাতকৈ অধিক উচ্চতাকো এই রাজ্যই আরোহণ করিব পারিব বলে মোর বিশ্বাস আছে। বাবা কেদার কি ভূমি সে আপ সবকে আশীর্বাদ সে এই শুভকামনাৰে মই আকৌ এবাৰ ভগৱান কেদাৰনাথৰ চৰণত আদি শংকৰাচাৰ্যজীৰ চৰণত প্ৰণাম জনাইছো। আজাদী কে অমৃত মহোৎসৱ মে দেশ কো নই উচাই পৰ লে জানে কা সংকল্প হৰ কোই কৰে। দিৱালী কে বাদ এক নয়া উমংগ নয়া প্ৰকাশ নই ঊৰ্জা हमें नया करने की ताकत दें। मैं एक बार फिर भगवान केदारनाथ के चरणों में, आदि शंकराचार्य जी के चरणों में प्रणाम करते हुए आप सभी को आपनालोक सकलोके मैं पुनर्बार दिवाली के महापर्व से लेकर के छठ पूजा तक आहिबोलगिया पर्व समूहर बारे शुभकामना जनालो। মেরে সাথ প্যার সে বোলিয়ে, ভক্তি সে বোলিয়ে, জি ভর করকে বোলিয়ে, জয় কেদার, জয় কেদার, জয় কেদার। ধন্যবাদ।